ডাঙৰ ডাঙৰ প্ৰতিশ্ৰুতি দি তুমি ভালদৰেই খেলিলা প্ৰেমৰ ৰাজনীতি। তোমাৰ প্ৰেমৰ চহৰত মৰমৰ অভাৱত পাৰ কৰিছোঁ হেজাৰ ৰাতি। প্ৰয়োজন হ'লে দিবা হেজাৰ প্ৰতিশ্ৰুতি, প্ৰয়োজন নহ'লে থবা প্ৰেমৰ চহৰৰ একোণত সাজি। তোমাৰ মিঠা কথাৰ, তোমাৰ কাজল সনা দুচকুৰ প্ৰেমত পৰিছিলোঁ। প্ৰেমৰ চহৰৰ তোমাক ৰাণী সজাই মৰমেৰে তোমাক পূজা কৰিছিলোঁ। তুমি প্ৰতিশ্ৰুতি দিছিলা হেজাৰ মৰম মোক দিবা। তুমি প্ৰতিশ্ৰুতি দিছিলা মোৰ সুখ দুখৰ সমভাগী হবা। কিন্তু সময়ত সকলো মিছা। প্ৰেমৰ ৰাজনীতি মোৰ সৈতে তুমি খেলিলা। কেতিয়াবা আন্দোলনকাৰীৰ দৰে আন্দোলন কৰিবৰ মন যায় প্ৰেমৰ চহৰত। দাবী মাথো এটাই, অকণমান মৰম লাগে মোক। ভালতো মই তোমাকেই পাওঁ নামৰ লাঠি চালনা কৰিবা তুমি। মই হাৰ নামানিলে চকু পানী নামৰ কন্দুৱা গেছ প্ৰয়োগ কৰিবা তুমি। তাৰ পিছতো হাৰ নামানিলে মইনো তোমাৰ কোন বুলি কৈ ব্লক নামৰ জেলত ভৰাই থবা তুমি। আৰু তাতেই মই হাৰি যাম, কাৰণ মই যে তোমাৰ বাবে পাগল। তুমি পুনৰ এবাৰ প্ৰতিশ্ৰুতি দিবা, মই অবুজ ল'ৰাৰ দৰে শুনি যাম। প্ৰেমৰ চহৰত পুনৰ এবাৰ তোমাক ৰাণী কৰি ৰাখিম। তোমাৰ পৰা বেলেগ একো নালাগে মোক, মাথো অকণমান মৰম লাগে। তোমাৰ পৰা প্ৰতিশ্ৰুতি নালাগে মোক, তুমি যে সদায় মোৰ হৈ থাকিবা সেইটো অনুভৱ লাগে। তোমাক সদায় কৰি ৰাখিম ৰাণী, মাথো নেখেলিবা তুমি মোৰ সৈতে প্ৰেমৰ ৰাজনীতি।